নমস্কাৰ বন্ধু গল বন্ধুসকল যিসকল ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ বি এছ চি বি কম বি বুক আৰু পি পি জিৰ যিসকলে ফাৰ্ষ্ট চেমিষ্টাৰত অধ্যয়নত আছে তেওঁলোকৰ তেওঁ মধ্যে ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হৈ আছে চ' এই ৰেজিষ্ট্ৰেশ্যন কৰোঁতে বহুতৰে ভুল হৈছে কিবাকিবি নাম বা ডেট অফ বাৰ্থ বা তেওঁলোকৰ যি গ্ৰেড চিটৰ মাৰ্ক চিটৰ যিটো চিৰিয়েল নাম্বাৰ সেইটো বহুতে কিন্তু মিষ্টেক হৈ গৈছে কিবা কিবি মিষ্টেক হৈ আছে চ' এইবিলাক তেওঁ তেওঁলোকে কেনেকৈ কাৰেকশ্যন কৰিব অৰ্থাৎ তেওঁলোকে ইডিট কেনেকৈ কৰিব যিসকলৰ ভুল হৈছে বি এ বি এছ চি বিখন আৰু যিসকল এম এম এছ চি এখন যিসকল ফাৰ্ষ্ট চেমিষ্টাৰত অত্যাধ তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন কৰাটো ভুল হৈছে চ' কেনেকৈ কাৰেকশ্যন কৰিব ইতিমধ্যে গুৱাহাটী ইউনিভাৰ্চিটি এইটো এটা ন'টিছৰ জৰিয়তে জনাই দিছে তো আপোনালোকে কেনেকৈ এডিট কৰিব সকলোখিনি প্ৰচেছ আপোনালোকক জনাম এইটো ভিডিঅ'ত আৰু লাষ্ট ডেট কিমান তাৰিখে সকলোখিনি আপোনালোকক জানিব পাৰিব এইটো ভিডিঅ'টো ভিডিঅ'টো আপুনি সম্পূৰ্ণ কৰিবলৈ চাই থাকিব ইয়াতে সব প্ৰথম যি ইয়াতে এটা ন'টিছ ইয়াত আহিছে চ' এইটো আমি অ'পেন কৰিম এইটো ডাউনলোড হ'ল এতিয়া আমি অ'পেন কৰিম অ'পেন কৰি দেখাম ন'টিফিকেশ্যন টু অল্ড কলেজ প্ৰিঞ্চিপালছ ইয়াতো আহিছে এঘাৰজনৰ অৰ্থাৎ যোৱাকালি আহিছে ইয়াতে প্ৰথম লিখিছে দিছ ইজ Uh, for kind information to all the principals of affiliated um, colleges under G.U. who have admitted students in the both undergraduate and postgraduate UG and PG course in this academic year or the equation bias um, that the editing or rollback rights to registration data অফ ইষ্টুডেণ্টছ ব' পি জি এণ্ড ইউ জিৰ যিসকল ছাত্ৰ আছে চ' তেওঁলোকৰ কি হৈছে যদি কোনোবাৰ ভুল হৈছে কিবা ইডিট কৰিব লগা আছে তেনেহ'লে কি কৰিব লাগিব তেওঁলোকে কি কৰিব লাগিব সেইটো ইডিট কৰিব পাৰিব কিন্তু আপোনালোকে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল নিজে ইডিট কৰিব নোৱাৰে এইটো কলেজ লেভেলকহে এইটো ইডিট কৰিব পাৰিব অৰ্থাৎ আপুনি কলেজত যাই পিনেহে এইটো কলেজৰ পৰা আপুনি ইডিট কৰিব বা আপোনাৰ যিটো ভুল হৈছে সেইটো আপুনি সত্য বা শুদৰণি আপুনি কৰি ল'ব লাগিব আপোনালোকে নিজে এইটো ইডিট কৰিব নোৱাৰে এইটো কলেজৰ প্ৰিন্সিপালসকলক এইটো লিখিছে চ' আপোনালোকে যদি নিজৰ ভুল হৈছে আপোনালোকে নিশ্চয় আপুনি কলেজত অৱগত কৰাব লাগিব যে মোৰ নামটো বা মোৰ ডেট অফ বাৰ্থ মোৰ ছাবজেক্ট বা মই অনাৰ্ছ ল'ব বিচাৰিছোঁ মই ৰেগুলাৰ হৈছে বা ৰেগুলাৰ ল'ব বিচাৰিছোঁ মোৰ অনাৰ্ছ হৈ গৈছে চ' এনেকৈ যদি আপুনি ভুল হৈছে তেনেহ'লে আপোনালোকে কলেজত মানে অৱগত কৰাব লাগিব তাৰপিছত কলেজৰ পৰা এইটো কি কৰিব কালেকশ্যন কৰি দিব অৰ্থাৎ এইটো মানে শুদ্ধ কৰি দিব আপোনাৰ যিটো ভুল হৈছে আৰু এইটোৰ লাষ্ট ডে'ট হ'ল পঁচিছ জানুৱাৰী টুৱেছ ডে' পঁচিছ জানুৱাৰী দুহেজাৰ বাইছ এইটো লাষ্ট ডে'ট ইয়াৰ আগতে এইটো মানে কৰিব লাগিব চ' ইয়াত ইয়াৰ পিছত দুটা ইয়াতে পইণ্ট লিখিছে ইয়াতে দুটা পইণ্ট লিখিছে ঐ চাজেচন ডেট দ্য প্ৰিন্সিপালছ কাৰেক্ট দ্য ৰেজিষ্ট্ৰেশ্যন ডাটা বাই দ্য এভভ ডেট এণ্ড এভভ অৰ ইলছ দা ৰেজিষ্ট্ৰেশ্যন অফ আন এপ্ৰুভ ষ্টুডেণ্টছ উইল বি কেঞ্চেল অৰ্থাৎ ইয়াতে কোৱা হৈছে যে ওপৰত যিবিলাক ডেট দিয়া হৈছে সেই ডেট মতেই কি কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন যদি কাৰেক্ট কাৰেকশ্যন কৰিব লগা হৈছে কাৰেকশ্যন কৰিব লাগিব আৰু যদি এপ্ৰুভ নকৰে চ' তেনেহ'লে কি কৰিব সেই যিবিলাক ষ্টুডেণ্ট থাকিব তো তেওঁলোকক কিন্তু ৰেজিষ্ট্ৰেশ্যনটো কেঞ্চেল কৰিব অৰ্থাৎ আন এপ্ৰুভ য'ত থাকে তেনেহ'লে তেওঁলোকে কি কৰিব কেঞ্চেল হৈ যাব পঁচিছ মানে জানুৱাৰীৰ আগতে সেইখিনি কৰিব লাগিব এডিট আৰু এপ্ৰুভ কলেজৰ পৰা এইটো কৰিব লাগিব ষ্টুডেণ্টছটো কোনো ধৰণৰ চেঞ্চৰ ইনফৰ্মেশ্যন সেইটো নাপাওঁ সেইটো সকলোকে একেই কথা লিখেছে যে আপনার কলেজের ফলে সকল ঠিকঠাক করে ললে হল মানে এপ্রুভ করে ললে হল রেজিস্ট্রেশনটা সকল হয়ে যাবে একবলেম সম্মুখীন নহোব সো এইখানে লিখেছে যদি এডিট এডিট কৰিব পাৰিব তো বন্ধুকাল যদি ভিডিও ভাল পাইছে লাইকাইপ চ্যানেল সাবস্ক্রাইব করতে বেলা প্রেস করি পরবর্তী ভিডিও নোটিফেশন সকল একটা পুর